নম নম শ্ৰীমগীতামৃত আজি শ্ৰীমদ্ভগৱীতাৰ সংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ দ্বাদশ সংখ্যক শ্লোক শ্লোকভ হৈছে এনেধৰণৰ ন টৱে বা নে মে জনা ভৱিষ্যমতঃ পৰম অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই অৱতাৰণা কৰা এই শ্লোকভাখী অৰ্জুনৰ বাবে শ্লোকভাখীৰ অসমীয়া ভাৱাৰ্থ হৈছে এনেধৰণৰ এই কথা নিশ্চিত যে এনে কোনো সময় নাছিল যেতিয়া মই নাছিলোঁ বা তুমি নাছিলা বা এই ৰজাসকল নাছিল আৰু এই কথাও নিশ্চিত যে ইয়াৰ পাছতো আমি সকলোৱেই নোহোৱা হৈ নপৰোঁ অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই কেৱল অৰ্জুনৰ বাবেই নহয় আমাক সকলোৰে বাবে জীৱাত্মা আৰু পৰমাত্মা বা ঈশ্বৰৰ মাজত থকা বা আত্মাৰ মাজত থকা যি ভিন্ন স্বৰূপ তাকেই বুজাব বিচাৰি উক্ত শ্লোকভাকীৰ অৱতাৰণা কৰিছে ইয়াতে উল্লেখ কৰিছে যে বৈদিক সাহিত্যত আৰু কথোপনিষদত আৰু শ্বেতশ্বেতৰ উপনিষদত এই কথা কোৱা আছে যে নিজৰ কৰ্ম আৰু সেই কৰ্মৰ ফল অনুসাৰে বিভিন্ন অৱস্থাত থাকিবলগীয়া হোৱা অসংখ্য জীৱসমূহক পালন কৰে পৰমেশ্বৰ ভগৱানে সেই পৰম পুৰুষ পৰমেশ্বৰেই নিজৰ পূৰ্ণ প্ৰকাশেৰে সকলো জীৱৰ হৃদয়ত উপস্থিত থাকে যিসকল সাধু লোকে নিজৰ ভিতৰৰে বাহিৰে এই শেকেই পৰমেশ্বৰৰ উপস্থিতি উপলব্ধি কৰিব পাৰে সেইসকলে বাস্তৱিকতে স্বচ্ছত পৰম শান্তি লাভ কৰিব পাৰে অৰ্থাৎ এপাকী বিশিষ্ট শ্লোকৰ অৱৰ্টনা কৰিছে শ্লোকভ হৈছে নিত্য নৃত্যানম চেতন চেতনানম এক বহুনাং য়ী কামান তমাত্ময়ে আনুপ্তি থীৰাচ তে শান্তিহী শাশ্বতী নেতৰে চাম অৰ্থাৎ এই শ্লোকৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক দাঙি ধৰিছে যে বৈদিক সত্যটোকে সকলোৱে পৃথিৱীৰ এই সকলো মানুহে স্বীকাৰ কৰিছে যে জ্ঞানৰ ফালেদি বাস্তৱিকতে নিজে দুখীয়া হোৱাহত্ব নিজকৈ বৰ ধ জ্ঞানী বুলি দেখুৱাবলৈ যায় ভগৱানে এই কথা স্পষ্টভাৱে কৈছে যে তেওঁ স্বয়ং নিজেই অৰ্জুন আৰু যুদ্ধক্ষেত্ৰত সমবেত সকলো ৰজা এই সকলোবোৰ হ'ল শ্বাচ্ছত স্বতন্ত্ৰ জীৱ আৰু বদ্ধ অৱস্থাতেই হওক বা মুক্ত অৱস্থাতেই হওক সকলো অৱস্থাতে এই স্বতন্ত্ৰ জীৱসমূহক ভগৱানে চিৰকাল পালন কৰি থাকে কিন্তু মায়াবাদী সকলে মায়াতে বা মায়াৰ দ্বাৰাই আৱৰি থকা এই জীৱাত্মাটো মুক্তিৰ পিছত নিৰ্বিশেষে ব্ৰহ্মত মিলি যায় বুলি অৱতাৰণা কৰিছে কিন্তু আচলতে সেয়া নহয় জীৱাত্মা আৰু ঈশ্বৰ বা পৰমাত্মা সম্পূৰ্ণ পৃথক পৃথক আৰু যিয়ে জীৱাত্মা আৰু পৰমাত্মাৰ মাজত ভিন্নতা বুজিব পাৰে তেওঁহে শ্ৰীমদ ভগৱৎ গীতাৰ জ্ঞান লাভ কৰিব পাৰে আৰু শ্ৰীমদ ভগৱৎগীতাৰ জ্ঞান তেওঁৰ বাবেহে সাৰ্থক হয় অৰ্থাৎ জীৱাত্মা আৰু পৰমাত্মাৰ মাজত থকা যি ভিন্ন স্বৰূপ সেইটো উপলব্ধি কৰাটোৱে হৈছে আমাৰ কাৰণে মুখ্য প্ৰতিভূ এই ক'বলৈ যোৱা প্ৰসংগত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক উক্ত শ্লোকভাকে অৱতাৰণা কৰিছে ধন্যবাদ